ঘুষ খোৱাত কোন উস্তাদ মণ্ডল নে কাননগু যেন তারে প্রতিযোগিতা চলিছে কাটিগড়ার উপপঞ্জীয়কর কার্যালয়ত ২৬ জুলাইত মণ্ডল শাহাদত হুসেইনে ঘুষ লওয়ার দৃশ্য ভাইরেল হওয়ার পাছত হাহাকার লাগিছিল কাটিগড়ার উপপঞ্জীয়কর কার্যালয়ত মণ্ডলে মুকলিকৈ ধনৰ লেনদেন কৰাৰ দৃশ্য ছচিয়েল মিডিয়াত দেখাৰ মাত্ৰকে শীৰ্ষ বিষয়াক জবাবদিহি কৰিছিল স্থানীয় লোকে ৰাইজৰ ৰুদ্ৰমূৰ্তি দেখি বিহিত ব্যৱস্থা লোৱাৰ আশ্বাসো দিছিল বিষয়াই কিন্তু ফুটুকাৰ ফেন হল বিষয়াৰ সেই আশ্বাস অথলে গ'ল মুখ্যমন্ত্ৰীৰ কঠোৰ নিৰ্দেশ মণ্ডলে ঘুষ লোৱাৰ এসপ্তাহ নহওঁতেই একেটা অফিচত মুকলিকৈ ধনৰ লেনদেন কৰি যেন মুখ্যমন্ত্ৰীকেই চেলেঞ্জ কৰিলে কাননগো মনোজ অধিকাৰীয়ে কিন্তু ইমানৰ পাছতো গা লৰা নাই শীৰ্ষ বিষয়াৰ ঘোষ লোৱাৰ প্ৰতিযোগিতাত মণ্ডল নে কাননগো জিকিল তাৰো ছয় নিশ্চয় কৰা নাই বিভাগীয় বিষয়াই এসপ্তাহত একেটা অফিচত মণ্ডল আৰু কাননগোৰ কাণ্ড দেখি ক্ষোভিত হৈ পৰিছে বহুজন এয়াই শূন্য সহনশীলতা নেকি বুলিও প্ৰশ্ন কৰিছে কাছাৰৰ ক্ষোভিত ৰাইজে শিলচৰৰ পৰা আখিৰাণী দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট